হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে নাগাৰী এণ্টাৰটেইনমেণ্ট। সমগ্ৰ ভাৰতবৰ্ষতে লকডাউন চলি আছে, মানে সমগ্ৰ ভাৰতবৰ্ষ লকডাউন। আৰু এই লকডাউনক লৈ কিছুমান কথা আমাৰ সন্মুখত আহিছে, যিবিলাক কথা আপোনালোকে জনাটো বহুত বেছি প্ৰয়োজন। তো আজিৰ এইটো ভিডিঅ'ত তেনেকুৱা পাঁচটা কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো বেছি দেৰি নকৰি বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। নাম্বাৰ ওৱান, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া লকডাউন ঘোষণা কৰিলে, তাৰপিছতে মানে তাৰপৰাই বহুত দোকানীয়ে, মানে গেলামালৰ দোকান খোলা থাকিব বা ফাৰ্মাচীবিলাক খোলা থাকিব, গেলামালৰ দোকানীবিলাকে মানে বহুত সংখ্যক দোকানীয়ে মানে যিমানখিনি দাম তাতকৈ বহুত বেছি পৰিমাণে মূল্য লৈ আছে, মানে বস্তুবিলাকৰ দাম লৈ আছে। যদি কোনো দোকানীয়ে মূল্যতকৈ, মানে উচিত মূল্যতকৈ যদি বেছি পৰিমাণৰ দাম লয়, তেতিয়াহ'লে আপোনালোকে দেৰি নকৰি লগে লগে পুলিচক বা প্ৰশাসনক খবৰ দিয়ক। নাম্বাৰ টু, ছ'চিয়েল মিডিয়াত বহুতে ভাইৰেল হৈ আছে, বহুত বেছি পৰিমাণে ভাইৰেল হৈছে, সেইটো হৈছে পুলিচৰ পিটন। বাহিৰলৈ ওলাই আহক আৰু পুলিচৰ পিটন খাওক। মানে যিসকলে লকডাউনৰ এনেকুৱা ধৰণৰ নীতি নিয়ম মানি যিসকল বাহিৰত ওলাই আহিছে, ৰাস্তাত বা বজাৰ ঘাটে ওলাই আহিছে, তেওঁলোকক পিটন দি আছে পুলিচে। মই 100% সমৰ্থন কৰিছোঁ, তেওঁলোকক পিটিব লাগে, তেওঁলোকক ভালকৈ পিটিব লাগে, কাৰণ তেওঁলোকে এইবিলাক কথা বুজিয়ে পোৱা নাই। তেওঁলোকৰ অলপমান অমনোযোগিতাৰ কাৰণে গোটেই ভাৰতবৰ্ষখন বৰবাদ হৈ যাব পাৰে। কিন্তু এনেকুৱা বহুত ভিডিঅ' দেখা পাই আছোঁ যে কেৱল মানুহক ৰাস্তাত দেখিলে পুলিচে পিটন দিয়া দেখিছোঁ। তো মই ভাবোঁ যে তেনেকুৱা ধৰণে হ'ব নালাগে। কোনোবা মানুহ কিবা দৰকাৰী কামতো, মানে সকলোবোৰ বন্ধ হোৱা নাই, মেডিকেল বা ফাৰ্মাচী এইবিলাক খোলা আছে, কিবা দৰকাৰী কামতো বাহিৰলৈ ওলাই আহিব পাৰে। গতিকে পুলিচে, মই ভাবোঁ যে কাৰোবাক পিটন দিয়াৰ আগত বা কাৰোবাক মানে অত্যাচাৰ কৰাৰ আগত এটলিষ্ট এবাৰ হ'লেও সুধি লোৱাটো প্ৰয়োজন। নাম্বাৰ থ্ৰী, এইখন আমাৰ ভাৰতবৰ্ষ, য'ত কিবা এটা মানে যিকোনো এটা ঘটনা হ'ব লাগে, সেইটো ছিৰিয়াছ হওক, সেইটো ধেমেলীয়া হওক, ছিৰিয়াছ ঘটনা এটাতো মানে ধেমেলীয়া, মানে ফেক নিউজ থাকিবই, 100% থাকিবই। যোৱা দুদিনমানৰ পৰা এটা ফেক নিউজ বহুত বেছি পৰিমাণে ভাইৰেল হৈ আছে, সেইটো হ'ল মানে কোনোবা এটা বাচ্চা জন্ম লৈছে, জন্ম লোৱাৰ পিছতে আং বাং কিবা কিবি কথা। আপোনালোকে নিশ্চয় বস্তু চাইছে বা তেনেকুৱা ধৰণৰ পোষ্টবিলাক আপোনালোকে চাইছে। মই এটা কথাই ক'ব বিচাৰিম যে এনেকুৱা এটা মহামাৰী বা এনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ সময়তো যিসকলে এনেকুৱা ধৰণৰ ফেক নিউজ ওলাই আছে, তেওঁলোকক ৰাম ধুলাই দিব লাগে, ৰাম পিটন দিব লাগে। কাৰণ তহঁতৰ এনেকুৱা এটা পৰিস্থিতিতো তহঁতে ধেমালি কৰিছ, তহঁতে ফটোৱামি কৰিছ, ফাল্টামি কৰিছ, তেওঁলোকক এনেকুৱাকৈ পিটিব লাগে, এনেকুৱাকৈ পিটিব লাগে, বহুত বেয়াকৈ পিটিব লাগে। নাম্বাৰ ফ'ৰ, ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ, ফেচবুকাৰ, ইউটিউবাৰ, টিকটকাৰ, সকলোবোৰ আছে, সকলোবোৰ আছে, সকলোবোৰ মানে ভালে আছে ন, ভালে থাকক। আপোনালোকে কেতিয়া কামত আহিব? টিকটকত হিজৰামি কৰিব, ইউটিউবত পইচা ইনকাম কৰিব, ফেচবুকত টাইম পাছ কৰিব, এইবিলাক কিমান দিন? এনেকুৱা এটা সময়ত যদি আপোনালোকে মানুহক সতৰ্ক কৰিব নোৱাৰে, মানে নিউজ চেনেলৰ ওপৰত মানুহবিলাকৰ ভৰসা উঠি গৈছে, মানুহবিলাকৰ নাই ভৰসা নাই, যদি এইটো সময়ত আপোনালোকে মানুহক সতৰ্ক কৰাৰ কাৰণে ফেচবুকত, টুইটাৰত, ইনষ্টাগ্ৰামত, ইউটিউবত, টিকটকত যদি ভালকৈ ভিডিঅ' বনাই ৰাইজক বুজাব চেষ্টা কৰে, নিশ্চয় ৰাইজে বুজি পাব। গতিকে মই ভাবোঁ যিসকল ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ আছে, ইউটিউবাৰ হওক, বহুত টকা ইনকাম কৰিলে, বহুতে যিটি কৰিলে ন, কুচবি কৰিলে, ইমান দিনে কোনো একোৱে কোৱা নাই, কিন্তু এতিয়া আপোনালোকৰ দায়িত্ব হয়, এতিয়া আপোনালোকৰ কৰ্তব্য হয় যে আপোনালোকে অলপমান ভাল কাম কৰক। টিকটকত বহুত হিজৰামি কৰিলে, বহুত হিজৰামি কৰিলে, ফটোৱামি কৰিলে, বহুত ফটোৱামি ভিডিঅ'। এনেকুৱা নহয় যে সকলোৱে বেয়া কাম কৰিছে, কিন্তু বেছিভাগে বেয়া কাম কৰিছে। তহঁতে কৰিলি, কিন্তু এতিয়া এটলিষ্ট ভাল কাম কৰ, এতিয়া এটলিষ্ট এনেকুৱা সময়ত তহঁতে কিবা এটা মেছেজ দিবলৈ চেষ্টা কৰ। চৰকাৰে যিবিলাক বা প্ৰশাসনৰ ফালৰ পৰা যিবিলাক নিৰ্দেশ দিয়া হৈছে, সেইবিলাক ৰাইজৰ মাজত লৈ অহাৰ কাৰণে চেষ্টা কৰ, বহুত কামত দিব। নাম্বাৰ ফাইভ, এইটো বহুত বেছি ইম্পৰ্টেণ্ট, আপোনালোকলৈ এটা ৰিকুৱেষ্ট, অনুগ্ৰহ কৰি আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, এই যি সময় চলি আছে, এই সময়ত পুলিচৰ ভয়ৰ কাৰণে বজাৰ ঘাটৰ পৰা পলাই ফুৰিব নালাগে, ৰাস্তাৰ পৰা পলাই ফুৰিব নালাগে। এটলিষ্ট সকলোৱে এবাৰ হ'লেও বুজি পাওক, এবাৰ হ'লেও বুজক যে এনেকুৱা ধৰণে লকডাউন কৰিছে চৰকাৰৰ সুবিধাৰ কাৰণে কৰা নাই, বা চৰকাৰে মানে চৰকাৰে কিবা এটা কিহৰ কাৰণে কৰিছে, আমাৰ ভালৰ কাৰণে কৰিছে। আৰু আমিবোৰে যদি ফটো আমি কৰোঁ, আমিবোৰে যদি জিতি মানে যদে মদে ঘূৰি ফুৰোঁ, তেতিয়াহ'লে বহুত বেছি ভয়ানক পৰিস্থিতি হ'ব। নিশ্চয় আপোনালোকে এইকেইদিনত দেখা পাই আছে ইটালীত, চাইনাত কেনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে। আমাৰ ভাৰতবৰ্ষতে যে নহ'ব, আমাৰ ভাৰতবৰ্ষত যদি আমিবোৰে সতৰ্ক নহওক, তেতিয়াহ'লে বহুত বেছি ভয়ানক পৰিস্থিতি হ'ব। যদি আপোনালোকে এইবিলাক কথা ৰিকুৱেষ্ট কৰাৰ পিছত বা চৰকাৰে যেনেকৈ কৈছে, তাৰপিছতো যদি আপোনালোকে নামানে, তেতিয়াহ'লে ৰাস্তাত ওলাই আহক। ৰাস্তাত ওলাই আহিলে হয় পুলিচৰ পিটন, নহ'লে জেলত 6 মাহৰ পৰা 2 বছৰলৈকে জেল হ'ব পাৰে বুলি ইতিমধ্যে ঘোষণা কৰা হৈছে। চ' মই ভাবোঁ, মই প্ৰথমতে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, বহুত ৰিকুৱেষ্ট কৰিছোঁ যে নীতি নিয়মবিলাক মানক,
ভালকে মানক, সকলে মানক। আৰু মানে এটলিষ্ট এনেকুৱা নহয় যে 21 দিন এনেকুৱাকে মানে থাকাটো ইম্পসিবল, বহুত কষ্টকর হব জানো, এনেকে কষ্টকর হব, কিন্তু মানব সভ্যতাটুক জিয়াই রাখার কারণে এই 21টা দিন আমার কারণে বহুত বেশি ইম্পর্টেন্ট, বহুতেই বহুতেই বেশি ইম্পর্টেন্ট। এই ভিডিওর জড়িয়ে মই কি কব বিচারিছো নিশ্চয় আপনাদের বুঝব পারিছে, নিশ্চয় বুঝব পারিছে। মই এই ভিডিওটো লাইক করবলৈ, কমেন্ট করবলৈ বা মোর চ্যানেলটো সাবস্ক্রাইব করবলৈ নকও। করোনা ভাইরাসক লৈ যিমানবোৰ ভিডিও বনাইছো মই কোনো ভিডিওতে নকও যে মোর চ্যানেলটো সাবস্ক্রাইব করক, বা দরকার নাই চ্যানেল সাবস্ক্রাইব করিব নালাগে, কিন্তু প্লিজ ভিডিওটো শেয়ার করে দিও, সকলে শেয়ার করে দিও, মানে এটলিস্ট সকলে শেয়ার করে দিও, সকলে কথাবোৰ জানক, কথাবোৰ সকলে গম পাব লাগে।